News headlines agborhaise Surya Cement otut ghor otut okhom বৰপেটা সত্ৰৰ ভূমিৰ বেদখল উচ্ছেদত বাধা বিধায়ক শেৰমান আলীৰ নিজে উভালি পেলালে সত্ৰৰ ভূমিৰ চৌহদৰ খুঁটি সত্ৰৰ লোকক উদ্দেশ্যে বিধায়ক শেৰমান আলী আহমেদৰ ভাবুকি বিজেপি চৰকাৰ গলে ইয়াতকৈও কঠোৰ প্ৰতিশোধ লম ৰাজ্যৰ নিজাববীয়া প্ৰতীক প্ৰস্তুতৰ সিদ্ধান্ত কেবিনেটৰ শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগু আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক দায়িত্ব প্ৰদান কৰিলে আজিৰ কেবিনেট বৈঠকে মথাউৰিৰ ওপৰত 1000 কিলোমিটাৰ পকীপথ নিৰ্মাণ কৰাৰ বাবে 958 কোটি টকা আবণ্টন রাজ্যৰ চান্দা দুষ্কৃতিৰ বিৰুদ্ধে আইন প্ৰণয়ন কৰিব ৰাজ্য চৰকাৰে দাবী ধমকি দি কোনো দল সংগঠনে সংগ্ৰহ কৰিব নোৱাৰিব ধন ঠিকাদাৰ ব্যৱসায়ী আৰু বিনিয়োগকাৰীক সকাহ দিবলৈ বিধানসভাত বিধেয়ক উত্থাপন কৰিব চৰকাৰে বিজি বন্দেত ওয়েরহাউস কেলেংকারীর অন্যতম মুখ্য অভিযুক্ত ঠিকাদার মৃণাল গোস্বামী গ্রেপ্তার পাঁচ বছরে পলাতক হয়ে থাকার অন্তত পশ্চিমবঙ্গের পর গ্রেপ্তার ঠিকাদারজনক এই কেলেংকারী সন্দর্ভত ইতিপূর্বে পাঁচজনক গ্রেপ্তার করেছে আরক্ষী পুনৰ অসমৰ ভূমি বেদখলৰ চেষ্টা মিজোৰামৰ হাইলাকান্দি জিলাৰ অসম মিজোৰাম সীমান্তত পথ নিৰ্মাণ কৰিছে মিজুৱে অসমৰ মাটিত মিজু লোকে শ শ গছ কাটি খান্দিছে পুখুৰী আৰক্ষী আৰু বন বিভাগৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ বুজ লয় পৰিস্থিতিৰ আৰু অৰুণাচল প্ৰদেশত তিনি শ্ৰমিকক অপহৰণ এন এছ চি এন কেৰ অপহৰণৰ পিছতে এজন শ্ৰমিকক মুকলি কৰি দিয়ে সংগঠনটোৱে লংডিং জিলাৰ পুমাও লংখাও পথৰ নিৰ্মাণ কাৰ্যত জড়িত আছিল তিনিওজন শ্ৰমিক সূর্য সিমেন্ট অটুট ঘর অটুট অসম খবর এবাৰ অৰুণাচল প্ৰদেশত তিনি শ্ৰমিকক অপহৰণৰ এন এছ চি এন কে উগ্ৰপন্থী অপহৰণৰ সন্দেহ কৰা হৈছে অৱশ্যে এজন অপহৃত শ্ৰমিকক মুকলি কৰি দিছে এন এছ চি এন কে দুজন এতিয়াও অপহৰণকাৰীৰ কবলত আছে লংডিং জিলাৰ পুমাও গাঁৱৰ পৰা অপহৰণ কৰা হৈছে পুমাও লংখাও পথৰ নিৰ্মাণ কাৰ্যত জড়িত আছিল তিনিজন শ্ৰমিক শ্ৰমিক শিবিৰৰ পৰা তিনি শ্ৰমিকক অপহৰণ কৰা হয় অপহৃত দুজনৰ নাম হেমন্ত কোচ আৰু ৰামাশিষ মাহাতো লংডিঙৰ বানফুৱা ৱাং পাঙক এৰি দিছে অপহৰণকাৰীয়ে ডিব্ৰুগড়ৰ হেমন্ত কোচ আৰু বিহাৰৰ ৰামাশিষ মাহাতো অপহৰণকাৰীৰ কবলতে আছে এক চাঞ্চল্যকৰ ঘটনা অৰুণাচল প্ৰদেশত তিনি শ্ৰমিকক অপহৰণ কৰা হৈছে এন এছ চি এন কে উগ্ৰপন্থীয়ে অপহৰণ কৰাৰ সন্দেহ কৰা হৈছে অৱশ্যে এজন অপহৃত শ্ৰমিকক মুকলি কৰি দিয়া হৈছে সি প্ৰায় পাঁচ বছৰমান কৰ্মৰত এই লংডিঙতে আৰু এই অলপ দিনৰ আগত সেই তাৰ বাৰ্থডে আছিলে বাৰ্থডে পৰা যোৱাৰ পিছত আজি তিনিদিন ধৰি তাৰ লগত কোনো সংযোগ হোৱা নাই এই যোনেই নহওক অতি সোনকালে যেন তেওঁক মুকলি কৰি দিয়ে তাৰে আহ্বান আমাৰ সকলো সেই যেন কোচ সি কেতিয়াৰ পৰা লংডিঙত কাম কৰি আছিলে লংডিঙৰ পৰা আজি পাঁচ বছৰ চাৰি পাঁচ বছৰ হ'লা কি কাম কৰিছিলে জে চি বি চলায় এই তাৰ লগত কেতিয়াবা আপোনালোকে কণ্টেক্ট কৰিব পৰা নাই যোগাযোগ আজি আমাৰ তিনিদিন হ'ল তিনি তাৰিখে বাৰ্থডে আছিলে জানুৱাৰী চাৰি তাৰিখে ঘৰৰ পৰা ওলাই গৈছে এইকেইদিন আপোনালোকে যোগাযোগ কৰিব পৰা নাই নাম্বাৰটো নটিচিবল চুইচ অফ এনেকৈ কৈ আছে বোৱাৰীজনীয়ে কৈছে কালি বোলে ফোনটো পোৱা নাই আমি আজি চিন্তা কৰি যাওঁ মই ৰাতিপুৱা পুনৰ দেখি যাওঁ কালি সাৱধান গুৱাহাটীত চলিছে অপাৰেচন চাৰখাৰ জিলা পৰিবহণ বিভাগৰ জালত পৰিব পাৰে আপুনি কিন্তু কি এই অপাৰেচন চাৰখাৰ গুৱাহাটীত অপাৰেচন চাৰখাৰ যানবাহনৰ দিবলগীয়া যাৱতীয় বকেয়া কৰসমূহ পৰিশোধ কৰিলেনে যদি কৰা নাই অতি শীঘ্ৰে কৰসমূহ পৰিশোধ কৰি নিজকে সমাজৰ এজন দায়িত্বশীল নাগৰিক হিচাপে পৰিচয় দিয়ক মনত ৰাখিব সময়মতে কৰ পৰিশোধ নকৰিলে অতিৰিক্ত জৰিমনা ভৰিব লাগিব প্ৰথম দিনাই 60 লাখ টকাৰ কৰ সংগ্ৰহ জব্দ কৰিলে 25খন বাহন 1 ফেব্ৰুৱাৰীৰ পৰা জিলা পৰিবহণ বিভাগৰ উদ্যোগত গুৱাহাটী মহানগৰীত চলিছে অপাৰেচন চাৰখাৰ জিলা পৰিবহণ বিষয়া গৌতম দাসৰ নেতৃত্বত অভিযান চলাই প্ৰথম দিনাই সংগ্ৰহ কৰিছে 60 লাখ টকাৰ বকেয়া কৰ লগতে জব্দ কৰিছে 25খনকৈ বাহন আমি তেওঁলোকক বাৰে বাৰে সঁকেনি দিয়াৰ পাছতো কিন্তু তেওঁলোকে যান বাহনৰ বাকেয়া কৰ এৰিয়া টেক্সটো পৰিশোধ কৰা নাই সেয়ে আমি
যোৱাকালিৰ পৰা অভিযান চলিছে। যোৱাকালি 25খন গাড়ী তেনেকুৱা যান বাহন কৰ পৰিশোধ নকৰা যান বাহন সিজ হৈছে আৰু প্ৰায় অফিচত 60 লাখতকৈ অধিক টকা যোৱাকালি আমাৰ আদায় হৈছে, অনাদায় যিটো কৰ সেইটো আদায় হৈছে। এতিয়া কথাটো হৈছে আমাৰ এই অভিযানটো অনাগত দিনবিলাকত আৰু তীব্ৰতৰ হ'ব। আমাৰ এটাই লক্ষ্য, এটাই উদ্দেশ্য যে যান বাহনৰ কৰ পৰিশোধ নকৰাকৈ কোনো ধৰণৰ গাড়ী কিন্তু চলিব নোৱাৰিব। জিলা পৰিবহণ বিভাগৰ তৰফৰ পৰা 7 বাৰকৈ সময়সীমা বান্ধি দিয়াৰ পিছতো বহু লোকে পৰিশোধ কৰা নাই বকেয়া কৰ। সমগ্ৰ ৰাজ্যত বকেয়া কৰ অনাদায় হৈ আছে 200-300 কোটি টকা। ইয়াৰে কেৱল গুৱাহাটী মহানগৰীতে অনাদায় হৈ আছে 100 কোটি টকাৰ বকেয়া কৰ। গুৱাহাটী মহানগৰীতে প্ৰায় 100 কোটিতকৈ অধিক বাণিজ্য বাহনে বকেয়া কৰ দিবলৈ আছে। ইয়াৰ উপৰি প্ৰায় 30 কোটি টকাকৈ ব্যক্তিগত বাহনসমূহে দিবলৈ বাকী আছে। গতিকে মাৰ্চৰ আগতে আমাৰ যান বাহনৰ যিটো কৰ সম্পূৰ্ণকৈ পৰিশোধ কৰিব লাগিব যান বাহনগৰাকীসকলে, অন্যথা তেওঁ কিন্তু যান বাহনগৰাকীয়ে যান বাহনক কিন্তু পথত চলাচল কৰিব নোৱাৰিব। প্ৰথম দিনাৰ নিচিনাকৈ দ্বিতীয় দিনাও গুৱাহাটী মহানগৰীৰ ৰাজপথত চলিল অপাৰেশ্যন চাৰখাৰ। খানাপাৰাত মাইকযোগে ঘোষণা কৰি বকেয়া কৰ আদায় দিবলৈ আহ্বান জনালে গাড়ীৰ মালিকসকলক। কেমেৰাত অবিনাশ ডেকাৰ সৈতে হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি ৰাখিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মাজুলীৰ 47জন ভাগিনক গুৱাহাটী ফুৰাৰ লগতে দেখুৱালে চিৰিয়াখানা। ইপিনে মামাৰ সৈতে একেলগে আহাৰ গ্ৰহণ কৰি ভাগিনে দেখুৱালে মাজুলীৰ কলা সংস্কৃতি। প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি ৰক্ষা কৰিলে মুখ্যমন্ত্ৰীয়ে। গুৱাহাটীত মুখ্যমন্ত্ৰীৰ মৰমৰ মাজুলীৰ ভাগিন। মুখ্যমন্ত্ৰীৰ সৈতে নিশাৰ আহাৰ গ্ৰহণ কৰিব 47জন ভাগিনে। মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰলৈ মাজুলীত উপস্থিত হৈ ভাগিনসকলক দিছিল প্ৰতিশ্ৰুতি, আৰু সেই প্ৰতিশ্ৰুতি পূৰণ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিনৰ দিনা। মঙলবাৰে বিয়লি ভাগত মাজুলীৰ পৰা আহিল আউনীআটী সত্ৰ আৰু দক্ষিণপাট সত্ৰৰ 47গৰাকী শিশু বৈষ্ণৱ। বুধবাৰে পুৱাই প্ৰথমে ভাগিনসকল বাছেৰে শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা ৰাওনা হ'ল অসম ৰাজ্যিক চিৰিয়াখানালৈ। আমি আপোনালোকক যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিম। এইখিনিতে মই আপোনালোকক চিনাকি কৰিব খুজিছোঁ আমাৰ বন সংবন্ধন প্ৰাধিকৰণ বিষয়া। আসাম ৰাজ্য চিৰিয়াখানা বটানিকেল গাৰ্ডেন বনস্পতি উদ্যান ইছমে মই আপোনালোকক স্বাগত কৰতা হ'ম। প্ৰথমবাৰলৈ গুৱাহাটীলৈ আহি চিৰিয়াখানাৰ হাতী, কাছ, বিভিন্ন প্ৰজাতিৰ চৰাই আৰু হৰিণা আদি চাই আনন্দিত হৈ পৰিল ভাগিনসকল। চিৰিয়াখানাৰ পিছত তাৰকাগৃহ আৰু অন্যান্য স্থান চালে এইসকল শিশু বৈষ্ণৱে। জন্মদিন উপলক্ষে মৰমৰ মামা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ ভাগিনসকলে লৈ আনিছে বিভিন্ন সৰু সৰু উপহাৰ। ইয়াত লিখা আছে যে হেপী বাৰ্থডে মামা শ্ৰী তন্ময় শইকীয়া। তুমি তন্ময় শইকীয়া? হয় হয়, নিজে আঁকিছা এখন? হয়। নিশাৰ আহাৰ গ্ৰহণ কৰাৰ লগতে ভাগিনসকলে মামাৰ সন্মুখত প্ৰদৰ্শন কৰিব মাজুলীৰ কলা সংস্কৃতি। সত্ৰীয়া সংস্কৃতি তেখেতৰ আগত প্ৰদৰ্শন কৰিম, ভাল লাগিব। কিন্তু মাজুলী জলন্ত সমস্যা যথেষ্ট আছে, সেইবোৰ আপোনালোকে তাত? হয় হয় হয়, আমি পাৰিলে আমি উপস্থাপন কৰিম মাজুলীৰ যিখিনি সমস্যা আছে, বিশেষকৈ গৰাখহনীয়া। উল্লেখযোগ্য যে সকলো অনুষ্ঠান সম্পন্ন হোৱাৰ পিছত নিশাৰ ভাগতে পুনৰ মাজুলীলৈ বুলি ৰাওনা হ'ব এই 47গৰাকী শিশু বৈষ্ণৱ। কেমেৰাত অঞ্জন ডেকাৰ সৈতে ঋত্বিক কৌশিক আৰু হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু বাতৰিৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইখান, নিৰ্মাণৰ মানদণ্ড।